It's the break of dawn, I'm not making sense. Talking to the wall, calling it a friend. I was in the clear. Hi. মই নৰ্মেলি 7টা বজাতে উঠা হয় কাৰণ তাৰ আগত উঠা ক্ষমতাটো মোৰ ওচৰত নাই এয়া মায়ে উঠাই দিছেহি আৰু উঠিছোঁ আৰু হয় মই ব্লেংকেট লৈ আছোঁ মোৰ ফেন লৈ ঠাণ্ডা লাগে ৰাতি পৰ্দা টানো খিৰিকী টানো ভিটামিন ডি আনি দিওঁ যদি তেওঁলোকে আছে বিচনা পাৰোঁ Calling it a friend. I was in the clear, but lines got blurry again. It's not very warm when I'm alone in bed. So call me in the morning, shoots over your head. Night got pretty weird with both our cheeks turning red. Yeah. Gujarati pani khabo na pai tya sabo. Registan me ek ud. Wow. Pani bhar swaru. College o karne. মই মাল্টিটাস্কাৰ হয় টাইম ৱেষ্ট কৰি ভাল নালাগে সেইকাৰণে মই ব্ৰাছ কৰা টাইমত মই ফোনটোও চাইছোঁ ইট ছেভছ টাইম আমি এতিয়া ইকনমিক্স কৰিম বিকজ তাৰে অলপমান কুৱেশ্যন আনচাৰ্ছ লিখিবলৈ আছে Never think before I react. No, it's bad when I play it back. I'm sorry if I চ' আমাৰ কলেজত ছোৱালীকেইজনীৰ কাৰণে দুফালে বেনি গাঁঠাটো কম্পালচৰি কৰিলে আৰু মই আগৰ দুদিনমান তেনেকৈ মানে এনেকৈ বানি গৈছিলোঁ তাৰপৰা ঘৰত আহি পিনে ইমান হেডেক হয় নহয় কেলৈ টাইটকৈ বান্ধি যোৱা হয় ন আৰু প্লাছ কালি মই মূৰটো ধুইছিলোঁ নে ইমান হেয়াৰ ফল হৈছে চ' এনেকৈ কৰিলে নহ'ব চিম্পলকৈ বানি যাম আৰু It's a whole different scene. Yeah. Tripping on my tongue when you're craving sweet nothing. So not even an item, but you're feeling like it's something. I won't talk about it cause. Aji breakfast porotha, doi, aru achar. Mo achar na khao, mo gas hoy ratipoy. Hi boy, hoy gol. Ula aru school ole. Eya backpack korisu. Tapai ya goisu aru. Wanna feel your loving, yeah. Never think before. As always, mu deri hoise. Before I react. Before I react. No, it's bad when I play. Whoa, Sandy! Zano! What are you doing? What are you doing? আজি এটা নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ যাম সেইকাৰণে তেতিয়ালৈকে অকল মেগীটোকে খাওঁ নহ'লে খাব নোৱাৰিমগে গা ধোৱালৈকে এইটো বনি হৈ যাব I'm sorry if I pull you in on all my bullshit. No, it's annoying. ভোজলে যাব ওলাও ৰাইজ মই একচুৱেলি কবলে থাকিয়ে গ'ল ভোজটো আপাহঁতৰ ঘৰত আছে চ' তাৰ কাৰণে এতিয়া ওলাইছোঁ আই লাইচেছ কাৰ্ল কৰিলোঁ এয়া মাস্কাৰা লগাইছোঁ তাৰপৰা আই লাইনাৰ দিয়া চুলিয়া চুৰিছোঁ আৰু চুলি মেলিয়ে যাম বুলি ভাবিছোঁ দুপত্তাখন লৈছোঁ তাৰপৰা এই মোৰ টিকলি টিকলি চুলিবোৰ ওলাই যায় ক্লিপ মাৰিছোঁ অলপ লিপ টিণ্ট যোনটো মই অলপমান ব্লাছ হিচাপেও ইউজ কৰোঁ টু ইন ওৱান এজ আই ছেড মাল্টিটাস্কাৰ ফুট এটা মই মানে ট্ৰেডিশ্যনেল পিন্ধিলে ফুট লোৱাটো কম্পালচৰি নহ'লে লুকটো আধা আধুৰা লাগে তাৰপৰা এইটো টাইটেনৰ ৱাচ
পাপাহঁতৰ ঘৰৰ ইণ্টেৰিয়াৰটো ইমান ধুনীয়া, লাইক অ' মাই গড, দেখিব লাগিছিলে, ইমান ধুনীয়া ন, মানে প্ৰতিটো বস্তু ইমান ধুনীয়াকৈ আহিছে, মানে বস্তুবোৰ দেখিলেই লাগে যে আপা ইমান মানে কেয়াৰ লৈ ৰাখিছে ন, বহুত ধুনীয়া ঘৰ। খানা আৰু বহুত আছিলে, বাট মোৰ ৰেকৰ্ড কৰিব লাজ লাগিলে, চ' ইয়াতে কাম চলাইছোঁ। অঁ বাইদেউ, এইটো আমাৰ ছেকেণ্ড সাজ দেই, ফাৰ্ষ্ট সাজটো অলৰেডি গৈ খালোঁৱেই, তাৰপৰা আপাই ৰখাই ৰাতি সাজটো খুৱাই পঠিয়াইছে। ছ' ঘূৰি আহোঁতে আমাৰ 11টাও পাৰ হ'ল ৰাতি, 11:20 মান হৈছে, তাৰপৰা ইয়াৰ ঘৰ ঘূৰিছোঁ আৰু। আহি পাই গ'লোঁ ৰাইজ, সেয়া 11:45 হৈছে, আহি পিনে এইবোৰ কাপোৰ চাপোৰবোৰ জাপিছোঁ আৰু মেলিছোঁ, ঠিক কৰিছোঁ। ভৰি হাতকেইটা ধুই আহি এতিয়া ক্ৰীম লগাইছোঁ আৰু, স্কিন কেয়াৰ মেইন যে, আৰু এতিয়া শুবলৈ বিচনা পাৰিছোঁ। Good night. I'm sorry if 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 I'm sorry